নমস্কাৰ বন্ধুসকল মই অমলান বেজবৰুৱা আপোনালোকে চাই আছে এ বি বৰুৱা কাৰ ৱাশ্ব চেণ্টাৰ কালি দিনটো ভালে ভালে গ'ল কালি গাড়ী অলপ ভিৰ আছিলে চাওঁচোন আজিৰ দিনটো কেনে যায় কেনেকুৱা বা হয় বৰ্তমান এখন ৱাশ্ব কৰিবলৈ লৈছোঁ গাড়ীখন ওপৰটো ইমান লেতেৰা তলটো খালী অৱস্থা নাই গোটেই সময় অলপ লাগিব এখন তলখন চাওক কিমান লেতেৰা হৈ আছে এবাৰ এখন ৱাশ্ব কৰা হৈছে এখন ৱাশ্ব কৰি লোৱা আকৌ পলিচ কৰিব লাগিব পলিচৰ কাম আছে এখন বৰ্তমান পলিচ কৰি থকা হৈছে পলিচ কৰিলে বহুত ধুনীয়া লাগে কিন্তু বেছি দিনৰ কাৰণে নহয় বাৰু বেছি ধূলিও পৰে বাইকখন চক কি ধুনীয়া জিলিকিছে বৰ ভালকৈ নুঠে বাৰু মোৰ কেমেৰাটো ইমান ভাল নহয় এখন স্কুটি ৱাশ্ব কৰা হ'ল এইবাৰ ৱাশ্ব কৰি আছো এখন পিকৰখন আজিৰ দিনটো ঠিকেই গ'ল ইমানো বেয়া নহয় হাজিৰাটো পৰিছে আৰু এদিনত দুই তিনিখনকৈ গাড়ী আহিলেও মোটামুটি কিবা এটা ওলায় আজিলৈ ইয়াতে সামৰিছোঁ পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ ইমানতে